So hey guys, it's BS Blog and পুনৰবাৰ স্বাগতম জনাইছো মোৰ এটি অন্য এটা ভিডিও লৈ। তো আজি এখন কাৰ ওয়ার্কশপ লৈ আহিছো, মানে যিসকল মানে গাড়ী বেয়া হৈ আছে বা PPF কৰিব লাগে, ওয়াশিং কৰিব লাগে বা বিভিন্ন ধৰণৰ কাম কাৰৰ এসেসৰিজ লাগে, তেওঁলোকৰ কাৰণে এই ভিডিওটো হয়। গুৱাহাটীৰ ভিতৰত খুব কম দামত আপোনালোকক কৰি দিব। ইয়াতে চাব পাৰে আপোনালোকে ডেটিং পেইন্টিং সকলো পাই যাব, আৰু ইফালে চাব পাৰে ফুল্লি কাৰৰে কাম হৈ আছে। ভিতৰলৈ দেখাই দিছো, চাব পাৰে এটো মানে কৰিব মানে ওয়াশিং। তারপরে এইটো ফার্স্ট গিয়ার অফ আৰু ফার্স্ট গিয়ার অফৰ অনার আছে। দাদা নমস্কাৰ। নমস্কাৰ। কিমান মান দিন হল আপোনাৰ এটো কমপ্লিট হোৱা? জাস্ট 1 তাৰিখে জুনৰ 1 তাৰিখে ওপেনিং কৰিলো আমি। এনে কি কাম হ'ব আপোনাৰ তাৰে? মোৰ তাতে ডিটেইলিংৰ পৰা স্টার্ট কৰি কেনে সব কাম হ'ব। ডিটেইলিং, ডেন্টিং, পেইন্টিং, এসেসৰিজ, পিছত মেকানিক্যাল সার্ভিসিং, কাস্টমাইজেশনৰ কাম হয়, তাৰ পিছত চেসিস পেইন্ট হয়, তাৰ পিছত বহুত বস্তু আছে, যত জি আছে গাড়ী সব কাম ইয়াতে হয়। আৰু তারপরে এখন ডিটেইলিং হৈ আছে, মানে গুৱাহাটীত কম দামত পোৱা যাব না আপোনাৰ? এতিয়াতো সবতকে কম দামত মই মাৰ্কেটত দি আছো। আৰু মানে বহুতে মানে পুৰণি এসেসৰিজ গিলা বিচাৰে, ধৰক এনেকুৱা এল্টো 800 আছে, তেও মানে পাই যাব না? পাব এসেসৰিজ আমি ৰাখিছো, সব ওপৰত আছে আমাৰ শোৰুম। ওকে, আৰু চাব পাৰে আপোনালোকে এইটো স্ক্ৰিনশ্বট মাৰি ৰাখক, এতে যিমানখিনি লেখা আছে সবখিনি হৈ যাব। সব আমাৰ ইন্স্যুৰেন্সৰ কামো হয়, যেনেকুৱা এইটো গাড়ী ইন্স্যুৰেন্সৰ কামত আহিছে, এইটো গাড়ী ইন্স্যুৰেন্সৰ কামত আহিছে, ক্লেম হৈ আছে। এইবোৰ যিবিলাক গাড়ী এক্সিডেন্ট প্ৰবিলিটি হৈ যায় সেইবিলাক মানে আপোনালোকে ঠিক কৰি দিয়ে ন? এইবিলাক আমি ঠিক কৰো, মানে যিকোনো প্ৰবলেম হলো ইয়াতে মানে ঠিক কৰা হৈ যাব। ঠিক কৰা হৈ যাব, একদম নতুন লুক কৰি দিয়া হৈ যাব একদম। ওকে, আৰু বৰ্তমান এনে আপোনালোকে ওয়াশিং কৰিলে কিমান মান পইচা লৈ আছে? ধৰক এখন স্কৰ্পিঅ এখনত আপোনালোকে পুৰা ভেকুৱাম চেকুৱাম মাৰি পলিশ কৰি সব পলিশ কৰি এইটো সব টোটাল আহে আমাৰ 400 আপোনালোকে নতুন গাড়ী নিচিনা কৰি দিব। ধৰক নৰ্মেল এখন গাড়ী আৰু কিমান মান দিন লাগিব আপোনাৰ তাত ঠিক কৰাত? এনে সার্ভিসিংটো ধৰক আধা ঘন্টা 1 ঘন্টা ভিতৰতে হৈ যায়। এটা মেজৰ কাম থাকিলে কেইটামান টাইম লাগে। এখনৰ কি প্ৰবলেম হৈছিল দাদা? এখনৰ এচিৰ প্ৰবলেম হৈছিল। অল বডি পেইন্টিং কৰিলে আপোনাৰ তাত কিমান মান পইচা যাব? অল বডি পেইন্টিং কৰিলে আপোনাৰ 30,000 মান আহে। আৰু 30,000 মান আহে। আৰু যদি এখন বজা বা এখন নৰ্মেল কিবা পেইন্টিং ধৰক 3,000 বা 3,500 লৈকে আহে। পেইন্টিং এটা হৈ আছে, আৰু পেইন্টত মানে জেংকে তেনেকে সোমাব নোৱাৰে, সেইটো মই ভালকে জানো। আৰু আপোনালোকক দেখাই দিওঁ মই। ওকে, আহক। ওকে, ভিতৰলৈ আহিছো, আৰু ইয়াতে ফুল চিকিউৰ হিচাপত কোনো ধৰণৰ ধুলা চুলা নালাগে। আৰু চাওক পেইন্টৰ কোৱালিটিটো, এতিয়া জাস্ট পেইন্ট কৰা হৈছে। এইটো জাস্ট পেইন্ট কৰা হৈছে, আৰু এইটো হৈছে অৰিজিনেল, আৰু এইটো হৈছে দাদাহাতে জাস্ট পেইন্ট কৰা। কিন্তু ফৰকটো আপোনালোকে ধৰিব পাৰে নাই? একদমো ধৰিব নোৱাৰে, একদম ধুনীয়া হৈ আছে। মানে এসেসৰিজ খিনি আমি চাব বিচাৰিম। এসেসৰিজ আছে ওপৰত আমাৰ। ওপৰলৈ যাম, ওপৰলৈকে আছে। ওকে, ওপৰলৈ যাব পাৰে। আৰু ওপৰত আমাৰ কাস্টমাৰ লঞ্চ আছে, কাস্টমাৰ বহিব পাৰে। ওকে, এইটো আমাৰ কাস্টমাৰ লঞ্চ হয়। এচিৰো হাৱা খাব, কামো কৰিব, আৰু চাব পাৰিব। আপোনালোকে নিজৰ চকুৰে মানে মজাকে চাব পাৰিব তলত কি কৰি আছে, কি কৰা নাই। PPF বা যিখিনি ডিটেইলিং কৰা যায় সেইখিনি বাজেটটো আমি থুলমূল ভাৱে বুজাই দিব খুজিম, বহুতে মানে জানিব বিচাৰে ন। মাৰ্কেটতকে সবতকে কম মোৰ ইয়াতে হৈ আছে। যেনেকুৱা আপোনাৰ PPF টো আপোনাৰ ডাঙৰ গাড়ী ফৰচুনাৰত আমি 75,000 80,000 এনেকুৱাকে লৈ আছো। 5 years ৱাৰেণ্টি দি কেনে 5 বছৰ ৱাৰেণ্টি দি দিম আমি। একো চিন্তা নাই, সব কাম বঢ়িয়া হয়। আৰু এইবিলাক হৈছে সব এসেসৰিজ। এটা বস্তু দেখিছো মানে যিটো আমাৰ গাড়ীৰ আগত লগাও ন, পাৰফিউমৰ পৰা ষ্টাৰ্ট কৰি কেনে কি কভাৰ আছে, তাৰপিছত এন্ড্ৰইড আছে, সব আছে। আৰু মোৰ তাতে ডিসপ্লেটো আপোনাৰ কিমান মান পৰিব? এইটো দাম আছে আপোনাৰ 8,000 কিমান। 8,000 MRP বহুত আছে। আপুনি লগাইও দিব ন? তাৰ লগাই দিম। এইটো হ'ল ৰুফৰেল বুলি কয়, ওপৰত যে লাগে গাড়ীৰ, সেইবোৰ হয়। তাৰপিছত আপোনাৰ ডেস্ক কেম আছে, তাৰপিছত কেমেৰা আছে, হৰ্ণ আছে, যত যি এসেসৰিজ আছে সব আছে। সিট কভাৰ পাব মোৰ ইয়াতে। মানে চিম্পল ক'ব খুজিলে আপোনালোকে যদি গাড়ীখন বনাব খোজে ইয়াতে আহিব, আপোনালোকে যেনেকুৱা বনাব খোজে তেনেকুৱাই বনাই দিব। মানে ৰেপিংও কৰে বুলি শুনিলো। ৰেপিংও কৰো আমি। আপোনালোকে যোনটো কালাৰৰ ৰেপিং লাগে সেইটো মানে কৰি দিব। সেইটো হৈ যাব। মোবিল আছে, মোবিল চুবিল সব ৰাখি থৈছো। যদি আপোনালোকৰ গাড়ীৰ বাম্পাৰ গিলাক লাগে ন, ইয়াতে আহিব পাৰে। ইয়াতে যিকোনোৰে পাব, স্কৰ্পিঅ'ৰো পাব, বলেৰো পাব, এল্টো 800ৰো পাব। 2015 চন মানৰ যদি এল্টো 800 আনে ন, তাৰো পাই যাব ন দাদা? সব পাব। আৰু এইবিলাক হৈছে মিউজিক চিষ্টেম, আৰু এইবিলাক হুইল নেকি? এইটো হুইল হয়, এলয় হুইল হয়। এলয় হুইল চাব পাৰে। আৰু এলয় হুইল এনে ষ্টাৰ্টিং আপোনাৰ তাত কিমান মানৰ পৰা হ'ব? এইটো ধৰক 30,000 মানৰ পৰা ষ্টাৰ্টিং হয়। 30 আৰু ভেৰাইটিজ আহে, বহুত ভেৰাইটিজ, বহুত কোম্পানী আহে। ওকে, মই আপোনালোকক ক'লে যেনেকুৱা লাগে তেনেকুৱাই পাব। আপোনালোকে আহিব খালি ইয়াতে
তো আহি কিনে আপোনালোকে ৰেষ্টটো ল'ব পাৰিব আৰু নিজৰ চকুৰ আগত মানে এওঁলোকে কামখিনি কৰি দিব গুদামো আছে আপোনাৰ মোৰ ওপৰত ইয়াতে এসেসৰিজৰ শ্বৰুম হয় এইটো বাকি বস্তুবিলাক মোৰ সব ওপৰত আছে গোডাউন আছে ওপৰত এতিয়া মানে আমি অলপমান টেফলন কৰাটো আপোনালোকক দেখাই আছো কেনেকুৱা হয় সেইটো অকমান আপোনালোকক দেখাই আছো তো অলপ আকৌ তললৈ যাওঁ এইটো কি কৰি আছে এইটো আপোনাৰ এইটো টেফলন হৈ আছে গ্ৰাফিন টেফলন আপুনি টেফলন কৰি আছে কি ধুনীয়া আৰু ইয়াতে মানে ধুলি চুলি একো প্ৰব্লেম নাই মানে ইয়াতে একো ধুলি চুলি একদম ধুলি চুলি একদম প্ৰব্লেম নাই টেফলন কৰি আছে এইটো ৰাতিপুৱা আহিছিলে যেতিয়াৰ পৰা আহিছে তেতিয়াৰ পৰা কাম ষ্টাৰ্ট হৈ গৈছে এইটো মানে বহুত টাইম আপোনালোকৰ ভয় নাথাকে আৰু নাই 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 একদম জল্লা জল্দি কৰি কিনে ওলাই দিয়ে এড্ৰেছটো কোন কি যাব এইখিনি এইটো কানাকলাটা পট বুলি কয় কাউকুচি হয় হয় আমাৰ এইটো এটা ব্ৰিজ আছে হয় হয় এই লণ্ডন ব্ৰিজ বুলি কয় লণ্ডন ব্ৰিজৰ ওচৰতে হয় এইটো দাদা যদি মোৰ ভিডিঅ' যদি চাই আহে আপোনাৰ তাত আৰু নাম্বাৰটোতো বাৰু দিয়াই যাব আপোনালোকৰ গুৱাহাটীবাসীয়ে যদি মোৰ ভিডিঅ' চাই আহিলে কিবা এটা কমাই দিব আৰু কমাই দিম আৰু ভিডিঅ' চাই আহা বুলি ক'ব ঠিক আছে ভিডিঅ' চাই আহা বুলি কোৱা কেইটা মই আৰু কমাই দিম সেইটো এক্সট্ৰা ডিছকাউণ্ট কৰি দিম অ'কে অ'কে তো দাদা লগ পাই ভাল লাগিল নেক্সট আকৌ আহি থাকিম যাতে আকৌ আপোনালোকৰ বিজনেছটো বাঢ়ি থাকে আৰু যাতে আমিও আহিবলৈ সুবিধা পাওঁ তো আজিলৈ বাই বাই এইখিনিয়ে আছিল আপোনালোকে এড্ৰেছটো ঘুমাই পেলাই তো আজিলৈ বাই বাই গাইজ